কবিতাৰ শিৰোনাম স্বাধীনতা। কবি বিৰিঞ্চিকুমাৰ ভট্টাচাৰ্য। On my school boys' notebooks, on my decks and on the tees, on sand and snow, I write your name, Paul Eluar. স্বাধীনতা। মইতো লিখিব নোৱাৰিলোঁ তোমাৰ নাম মোৰ স্কুলৰ নোট বহীত, মোৰ ডেস্ক আৰু গছবোৰত। লিখিব নোৱাৰিলোঁ তোমাৰ নাম ৰাতিৰ আশ্চৰ্যবোৰত, দিনৰ চেতৰতিবোৰত, মোৰ শৈশৱৰ প্ৰতিধ্বনিত আৰু মৃত্যুৰ দুৱাৰ দলিত। লিখিব নোৱাৰিলোঁ তোমাৰ নাম শীতৰ ৰাতিপুৱাবোৰত, গ্ৰীষ্মৰ সন্ধ্যাবোৰত, উদাস চৰাই চুবুৰীটোত ভাঙিব ধৰা ঘৰবোৰত, সাজিব ধৰা ঘৰবোৰত, জোনাকৰ চোতালত আৰু ৰিম জিম বৰষুণ জাকৰ কোমল শব্দত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম বৃন্দাবনত, জুম্মা মছজিদত, জালিৱানাৱালাবাগত, মীনাক্ষীপুৰমত, মুৰাদাবাদত, দুলিয়াজানত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম শ্ৰমিকৰ ঘামবোৰত, শ্বহীদৰ তেজবোৰত, সত্যৰ অন্বেষণত আৰু ৩৪টা টাপলি থকা মোৰ কপাহী কামিজটোত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম বন্ধুৰ দীঘল হুমুনিয়াবোৰত, আম্বেদকাৰৰ শুৱনি কোঠাত, সংবিধানখনৰ কোনো এটা দফাত, সুপ্ৰিম কোৰ্টৰ বেৰবোৰত, গান্ধীজীৰ উপাসনা কোঠাত, মাউণ্ট বেটেনৰ সমাধিৰ ওপৰত। আনকি স্বাধীনতা। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম মোৰ দেশৰ তিৰংগা পতাকাখনত। যদিহে কাহানি বা কোনো এক শুভ মুহূৰ্তত কোনোবা দৈৱকী মাতৃয়ে প্ৰসৱ কৰে অষ্টম সন্তানৰ, স্বাধীনতা মোক জনাবলৈ নাপাহৰিবা, কাৰণ সেই দিনাখনেই লিখিম মই তোমাৰ নাম মোৰ দেশৰ অৰণ্য আৰু মৰুভূমিত, বালিত আৰু বৰফত, উদাস চৰাই কণ্ঠত, প্ৰত্যেকটো নৱজাত শিশুৰ কপালত, ঘৰবোৰত, পথাৰবোৰত, ৰুটিবোৰত, মৌমাখিবোৰত, মোৰ কামিজটোত, আপোনজনৰ হাতৰ তলুৱাত, মুখাগ্নি নকৰা শত্ৰুৰ চিতাবোৰত, ক্লান্ত নোহোৱা ঘোঁৰাৰ খুৰাবোৰত, দুখৰ দিনৰ বাঁহীটোত, সুখৰ চোতালখনত, মোৰ আইৰ প্ৰতিটো খোজৰ ওপৰত। স্বাধীনতা। সেই দিনাখন কতেই বা নিলিখিম মই তোমাৰ নাম।